আজিৰ দিনতে মানে মোৰ আলুচপ খাবলৈ মন গ'ল। আমাৰ ঘৰৰ ওচৰতে দোকান এখনত বৰ ধুনীয়া আলুচপ পায়, কিন্তু কি হ'ব জানেনে, তাত গৈলৈ মানুহ বৰ ভিৰ পালোঁ। সেইকাৰণে মই বোলো আজি ঘৰতে নিজেই আলুচপ বনাওঁ, আপোনালোকো দেখাওঁ। মানে মইতো নানা ধৰণৰ ৰেচিপি বনাই থাকোঁ, আপোনালোকে জানেই, কিন্তু কেতিয়াবা এনেকুৱা অলপ নৰ্মেল যেনেকৈ আলুচপ হওক, পকৰি হওক, তেনেকুৱাবোৰ খাবলৈ মন যায়, নহয় জানো? দোকানত ৰখিলৈ যদি মই আলুচপ ল'বলৈ যাওঁ তেতিয়া আধা ঘণ্টা লাগিব, আৰু আধা ঘণ্টাত মই আলুচপ বনাই 10টা খাবও পাৰিম। দোকানৰ পৰা 10 টকা আলু কিনি আনিলোঁ, আৰু লগতে বেচনটো ঘৰতে আছেই, ধুনীয়াকৈ আলুটো পিটিকা বনাই ল'লোঁ। মানে চোৱা যায় যদি মোৰ ইনভেষ্টমেণ্ট মাত্ৰ 10 টকা, যিটো 10 টকালৈ মই আলুচপ খাব গৈছিলোঁ, সেই 10 টকা দি এতিয়া মই তাতকৈ বেছি আলুচপ খাব পাৰিম। মানে বাকী খৰচবোৰ আছে, কিন্তু ঘৰৰ খৰচবোৰ ইমান ধৰা নাযায় আৰু দিয়কচোন। গেছটো জ্বলাই লৈ তাতে কলা কেৰাহীটো বহাই দিছোঁ, আৰু তেলটো গৰম হয় মানে মই ধুনীয়াকৈ আলু এটা গোল কৰি ল'লোঁ, তাক এটা পিঠা নিচিনা চেপ দি লৈছোঁ। পিঠাটো বেচনত ধুনীয়াকৈ জুবুৰিয়াই লোৱাৰ পাছত তাক গৰম তেলত উতলিবলৈ দি দিছোঁ। পিছে মই অকলে নাই লগা, ভণ্টিও সহায় কৰি দিলে, মানে সেইকাৰণে সোনকালে হৈছে আৰু নহ'লে বহুত টাইম লাগে নহয় এইবোৰ কামতো। এইফালে আলুচপকেইটা হয় মানে মোৰ ৰখিবলৈ ধৈৰ্য আছে জানো, অকণমান টমেটো চচ, অকণমান গ্ৰীণ চাটনি লগাই মেলি কি খাবা আৰু। পিছে প্ৰথমতে তোমালে আৰু লোৱা আকৌ, এতিয়াহে মই খাম, নহয় জানো? পিছে খাবলৈ কিন্তু টেষ্টি হৈছিলে। আপোনালোকৰ যদি ইমান দলকে ভিডিঅ'টো চাইছে, ছাবস্ক্ৰাইব এটা কৰি দিব, মানে 50K মই Q&A কৰিম।